এইবাৰ অসমত আৰু এগৰাকী মাটি খাইটি ওলাইছে এই বিষয়টো ওলোৱাৰ লগে লগে মাটি খাইটি বুলি কোৱাৰ লগে লগে বহুতে আকৌ কৈছে যে নহয় অকল মাটি খাইটিয়ে নহয় তেওঁ বোলে গাখীৰ খাই দিব গতিকে মাটি খাইটি যিহেতু জুনিয়ৰ এগৰাকী মাটি খাইটিৰ আৱিভাৱ ঘটিলে যোৱাকালি তেজপুৰত ছয়ত্ৰিশ বিঘা মাটি এনেকৈ লোৱাৰ কথা ইতিমধ্যে তথ্য সহকাৰে আপোনালোকে পাইছে আৰু তাৰপিছত এতিয়া এই খবৰবোৰো আহি আছে নলবাৰীৰ ঘগ্ৰাপাৰটো মাটি লৈছে আনকি এই খবৰো আহিছে যে দেৱত্ৰৰ বৰ্ডৰ যিবোৰ মাটি সেই তেনেকুৱা মাটিও তেনেকৈ অধিগ্ৰহণ কৰিছে এতিয়া কথা হ'ল আমাৰ প্ৰশ্ন এইটোৱেই যে যিসময়ত আমাৰ অসমৰ যিটো অৰ্থনৈতিক অৱস্থা আমাৰ যিটো জনমৰি আই অসমৰ তাৰপাছত যদি চাই দেশৰ দুখীয়া ৰাজ্যবোৰ যদি চাই যিটো ইকনমিক শস্যাংশ যিটো দেশৰ বিভিন্ন চৰকাৰী এজেঞ্চিয়ে তেওঁলোকে তেওঁলোকে ছাৰ্ভে কৰাৰ পাছত তেওঁলোকে যিটো প্ৰকাশ কৰিছে তাত যদি চাই দেখিব যে অসমৰ স্থান একেবাৰে পিছত আৰু যিটো হোকাটোৰৰ যিটো সূচ্ৰাংক পৃথিৱীৰ ভিতৰত ভাৰতবৰ্ষৰ এটা স্থান আছে ভাৰতৰ এভাৰেজ যিটো হোকাতুৰ মানুহৰ সূচ্ৰাংক তাতকৈ তলত আমি অসম আছো গতিকে এইবোৰৰ পিছত সাধাৰণ মানুহৰ অৱস্থা খুব বেয়া তাৰ বিপৰীতে কেৱল মাত্ৰ মুখ্যমন্ত্ৰীৰ পৰিয়াল তেওঁৰ ঘনিষ্ঠ মন্ত্ৰীৰ পৰিয়াল তেওঁলোকৰ পত্নী তেওঁলোকৰ পুত্ৰ তেওঁলোকক দিনে দিনে ধনী কৰি আছে আৰু দেখিছো যে সাধাৰণ জনতা ভোকাটোৰ মানুহে এতিয়া তেওঁলোকে জীৱন ধাৰণৰ যিটো যাত্ৰা সেইটো ভয়াৱহ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এফালে মন্ত্ৰী মুকলতাই কৰ কাটল অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি খাজানা বাঢ়িছে মিউনিচিপালিটি টেক্স বাঢ়িছে টুল গেট বহাইছে চাৰিওফালৰ পৰা জনগণৰ পৰা টকা পইচা সুৰা সুৰে তেওঁলোকে লৈ গৈছে আৰু আনফালে মুখ্যমন্ত্ৰী আৰু আন আন মন্ত্ৰীসকলৰ পত্নী প্ৰেমটো ভাল কথা নিজৰ পত্নীসকলক এনেকে বদনামী কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী আৰু আন মন্ত্ৰীসকলে কেনেকে এৰি দিব পাৰিছে মই আচৰিত পাইছো যে মুখ্যমন্ত্ৰীয়ে নিজৰ পত্নী আৰু নিজৰ লৰা ছোৱালী কেবিনেট মন্ত্ৰীয়ে দুৰ্নীতিৰ কাৰণে নিজৰ পত্নীৰ নামত মাটি দিছে নিজৰ পত্নীৰ নামত কোম্পেনী কৰিছে স্কুল বনাইমন্ত্ৰী আৰু আন মন্ত্ৰীসকলে আচৰিত গতিকে মাটিৰ তদন্ত হব লাগে এইবোৰ ইফালে উচ্ছেদ চলি আছে এই মন্ত্ৰী মুখ্যমন্ত্ৰীৰ পত্নী আৰু আন উত্থাপন কৰিব এফালে তেওঁলোকে উচ্ছেদ কৰাৰ নাম লৈছে মুখ্যমন্ত্ৰী খুব সোনকালে জানিব পৰা যাব আৰু অকল মই নাভাবোঁ যে নলবাৰী ঘগ্ৰাপাৰ বা তেজপুৰে আৰু তেনেকুৱা ধৰণৰ কেলেংকাৰী তথ্য খুব সোনকালে ৰাজহুৱা হ'ব এই কথা আপোনালোকক সকলোকে মই ক'ব পাৰোঁ